ভাইটি তোমাক কৰবা দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাওঁৰ। বালিচাওঁত কত ঘৰ? নাহৰণি। এতিয়া তুমি জুবিনদাৰ মিমিকি কৰা যেন নহয় জানো? মই নিউজত দেখিছিলো বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদাৰ বিষয়ে কি কব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক ফ্ৰ' কৰো, জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁৱৰ মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰো। তেনেকুৱা এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, এইটো হাই উঠা কৰে এচি এচি এইটো কমি যে ভাল দেখি সি মোক দিছে। আচ্ছা, মানে এচি পেন এইটো? এচি হওক ডিচি হওক পেন পেন। আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো? এই ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰো, মোৰ মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ, মই সহায় কৰি যাওঁ। হয় নেকি? ভাইটি তোমাক কৰবাত দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাওঁৰ। বালিচাওঁত কত ঘৰ? নাহৰণি। এতিয়া তুমি জুবিনদাৰ মিমিকি কৰা যেন নহয় জানো? মই নিউজত দেখিছিলো বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদাৰ বিষয়ে কি কব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক ফ্ৰ' কৰো, জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁৱৰ মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰো। তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, এইটো হাই উঠা কৰে এচি এচি এইটো কমি যে ভাল দেখি সি মোক দিছে। আচ্ছা, মানে এচি পেন এইটো? এচি হওক ডিচি হওক পেন পেন। আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো? এই ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰো, মোৰ মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ, মই সহায় কৰি যাওঁ। হয় নেকি? ভাইটি তোমাক কৰবাত দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাওঁৰ। বালিচাওঁত কত ঘৰ? নাহৰণি। এতিয়া তুমি জুবিনদাৰ মিমিকি কৰা যেন নহয় জানো? মই নিউজত দেখিছিলো বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদাৰ বিষয়ে কি কব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক ফ্ৰ' কৰো, জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁৱৰ মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰো। তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, এইটো হাই উঠা কৰে এচি এচি এইটো কমি যে ভাল দেখি সি মোক দিছে। আচ্ছা, মানে এচি পেন এইটো? এচি হওক ডিচি হওক পেন পেন। আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা নাই, মইতো যাবলৈ কোৱা। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো? এই ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰো, মোৰ মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহ, মই সহায় কৰি যাওঁ। হয় নেকি?